কথাটো হৈছে এইসকল দোকানী যিসকল দোকানে যে আছে বহি থকা দেখিছে তেওঁলোকে প্ৰজন্মৰ পৰা প্ৰজন্ম কটনৰ সন্মুখত দোকান দি পৰিয়াল পোহপাল দি আছে তেওঁলোকক আমি কৈছোঁ আমাক বিকল্প ব্যৱস্থা লাগে তেওঁলোকক কৰ্মসংস্থাপনৰ ব্যৱস্থা লাগে তেওঁলোকক অন্য এটা পথলৈ লৈ যাওক নহয়তো নহ'লে একো ব্যৱস্থা নকৰাকৈ তেওঁলোকক আমাৰ খাওগলিৰ বস্তুটো ৰাজনৈতিকৰণ কৰি তেওঁ অচিলা লৈ তেওঁলোকক উঠাই দিলে তেওঁলোকৰ পেটত গুৰমৰা হ'ব যিসকলে পৰিয়াল পোহপাল দিবলৈ দোকানখনে তেওঁলোকৰ একমাত্ৰ আহিলা আৰু কটনীয়ানে তেওঁলোকৰ পৰা সুবিধা আদায় পাই নিশ্চয়ভাৱে পাইছে আমি এইটো স্বীকাৰ কৰিব লাগিব আমি হকে নিবিহকে ভোক লাগিলে আমি তেওঁলোকৰ ওচৰতে কৃতজ্ঞ হওঁ তেওঁলোকৰ ওচৰলৈকে আহোঁ গতিকে তেওঁলোকৰ হৈ আমাৰ কৰণীয় আছে তেওঁলোকৰ আমাৰ দায়িত্ব আছে আৰু অন্যায় দেখিলে আমি নিশ্চয়ভাৱে চৰকাৰ পক্ষৰ বিৰুদ্ধে মাত মাতিবলৈ বাধ্য হ'ম আমি কৈছোঁ বিকল্প ব্যৱস্থা দিয়ক তেওঁলোকক সংস্থাপন দিয়ক তেওঁলোক অসমীয়া খিলঞ্জীয়া যুৱক তেওঁলোকে নিশ্চিতভাৱে তেওঁলোকে কিবা এটা কৰি পোহপাল দি আছে আৰু তেওঁলোকক যদি একে ৰাতি বা একেদিনাখনে দোকান উঠাই দি ব্যৱস্থা কৰিবলৈ কিবা অন্য জীৱিকা অৱলম্বন কৰিবলৈ তেওঁলোকক আগবঢ়াই দিয়ে নিশ্চিতভাৱে তেওঁলোকৰ পেটত গুৰুমাতকৈ অন্য একো নহয় আমি অপোজ কৰিছোঁ কটনৰ শৈক্ষিক পৰিৱেশটোৰ কথাক লৈ কটনৰ শৈক্ষিক পৰিৱেশ আপুনি চাওক এতিয়া মই বাৰে বাৰে উদাহৰণ দি আছোঁ এটা বাৰম্বাৰ উদাহৰণ দিছোঁ আপোনাৰ ঘৰৰ সন্মুখত যদি এখন গেলামালৰ দোকান আছে আপুনি তাৰ পৰা বস্তু কিনে আপুনি তাৰ পৰা আলু কিনে দাইল কিনে সুবিধা আদায় হয় এতিয়া যেতিয়া আমাৰ মহাজমজিয়াত আমাৰ কৰিডৰত দোকান দিবলৈ বিচাৰে আমি নিশ্চয়ভাৱে অসুবিধাৰ সন্মুখীন হ'ম আপুনি নিশ্চয়ভাৱে নিদিব আপোনাৰ চোতালত দোকান দিবলৈ আপোনাৰ পদূলিমুখত যদি দোকান দিয়ে আপোনাৰ নিশ্চয় সুবিধা হ'বতো গেলামালৰ দোকানখনৰ পৰা কিন্তু আপোনাৰ যদি মহাজমজিয়াত দোকান দিবলৈ কয় কৰিডৰত দোকান দিবলৈ কয় নিশ্চয় অসুবিধাৰ সৃষ্টি হ'ব এইটো উদাহৰণ দিছোঁ কিন্তু চাবলৈ গ'লে সেই ৰাস্তাটো হৈছে আমাৰ চাৰিখন আৱাস আৰু ইউনিভাৰ্চিটিৰ মাজৰ ৰাস্তা সেই ৰাস্তাটোক মুখামুখিকৈ আমাৰ উপাচাৰ্য মহোদয় কাৰ্যালয়টো আছে সেই ৰাস্তাটোৰ মুখামুখিকৈ আমাৰ ছুপাৰচাৰসকলৰ কাৰ্যালয় আছে বটানী আৰু জুলজি ডিপাৰ্টমেণ্টলৈ এইচ এছৰ ষ্টুডেণ্টবোৰ ক্লাছ কৰি মেইন বিল্ডিঙৰ পৰা তালৈ যায় সেই ৰাস্তাটোত যানজঁটৰ সমস্যাৰ সৃষ্টি হয় আমি বিচাৰোঁ সেই ৰাস্তাটো অকল দোকানেই নহয় সেই ৰাস্তাটোৰ পৰা ট্ৰেফিকৰ ব্যৱস্থাটো আঁতৰ হ'ব লাগে ন' ট্ৰেফিক জ'ন বা ফ্ৰী ট্ৰেফিক জ'ন ঘোষণা কৰিব লাগে আমি এইটোও অনুৰোধ জনাইছোঁ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।